তল গাইলে ঘোৰ যুদ্ধ টংকিয়া তনু ভিৰিয়া পুততংকাৰে গদামুঘ অসি পশু পশুৰ পহাৰে পৰিঘ প্ৰতীখ ভল ভিন্দি পালহানে নৰাছ তোমাৰ হৰ বৰিষ হৈ সন্ধানে ধৰ মাৰ বুলিয়াতি কৰে কোলাহল হস্তি ছয় চিহৰে ক নত লাগে তাল উৱা ঐ আতুপে ঢাক ঢোল বাদ্য ভন্দ তুলি তুলি নোচোৱা চিন চুন্দা দণ্ড পদাতিক বাৱে খান্দা তুন্দি খেদি ঘূৰে ঘূৰা কব খাই যাম পগুন্দি হস্তি গয়া হস্তিৰকো খতদান্ত পাৰে ৰথি ৰথি মাৰে হৰ হৃদয় বিদাৰে লাগিল সমৰ সাগৰতীৰ জুৰি সেনাৰ শুনিতে নদী বৈবালি বুৰি ইউতে মৰা হব মৎস্য কশ্যপ কাৰ মিলিল পলয় যেন প্ৰজাক্যয়ং কাৰ আপোনাৰ আপুনি চিন তন্ত মহা মাৰ দহু দিশে শুনি মাত ৰুল কাৰ ৰাম হেনাৰ সমৰ আৱে সিমানে শুনা মুখ্য যাদ বৰ কথা একে জীৱ প্ৰাণ যিটো সমংকে আছিল কণ্ডলৰ নামে উঠ দান্তে নলাগিল কৃষ্ণ ৰমায়াই কৰি লেক বুদ্ধি ভ্ৰংগ মোৰে কাটা কাটি কৰি সেই বংশ শ্যাম কামদেৱ ৰলা গিল ঘূৰ যুদ্ধ কৰৈ ঘূৰ সমৰহা টকিয়নি ৰুদ্ধ ৰাম সুভ্ৰদ্ৰহং গ্ৰাম জিতে কৰে হুল স্থূল সুমিত সুৰথে ৰথে কৰন্তটো মূল উৎসুক কণিকলে ভৈল দুৰ্গুৰ কণ্ডল
হত জিত সমে যুঁজে ভানু মহাবল অকুৰ হিতে ভুজ ব্ৰহ্মা মহাবীৰ সমর করন্ত কূপে কম্পায়া হৰে কৃষ্ণ পুত্ৰগণে আৰু কৃষ্ণ ভাতি গদে যুজন্ত আকুষে আতি আকৰ্ণ দে ৰাম হাৰ নহুখেনে ৰণ কৰয়া ৰিখ বৰিখিয়া হৰে পুৰি লন্ত দখু দিখ মায়ায়ে মোহিত ভোলা মন আৰু মধ্যে মত হবে ভোলা অচেতন এই ৰাম ঘোষি লহৃদয় ভাৱ শত্ৰু বুদ্ধিমানে চেদৈ ভেদ লেখয় অন্য অস্ত্ৰহানি বাৰিষা কালৰ যেন মহামেঘছয় নকৰে বিছেদ চানি বান বৰিষয় মুহে হাৰ ঘাৰ ঘৰা কাটি কৰো মাৰে কৰৈ খণ্ড খণ্ড কতো পুষ্টিৰ পহাৰে যেন মন্ত মন্ত্ৰী হবে যুঁজে দান্ত ভিৰি বলৰ চুতত হাৰ ঘাৰ যাই চিৰি দাৰুণ পাপিষ্ঠ যদু গণৰ আন্দোলে তল বল কৰি মহি মণ্ডল হিন্দুলে নৰমায়াই আতি ভৈলা বুদ্ধি ভ্ৰংগ নাচাবে বা পুনঃ পৰ আৰু যদু বংশ এই ৰাম হৈয়া বাতি বিচুতি প্ৰীতিক পুতে মাৰে শহুৰে জামায় ভাই বাতিৰ প্ৰহাৰে ইচালক ভিনিহি মাৰে আজু ককনাতি খুৰ যে ভাতি যে কটা কতি কৰিয়াতি মিতে মিতে কৰৈ যুদ্ধ ভাগিনে মাতুলে বন্ধুই দদকো যেন নচাৱে বাতুলে কোৱালে বস্ত্ৰ ধেনু ভাগিল কোঁৱত নাথ নাথাকিল হৰ আৰু কাহাৰো তোনত হানিবাক লাগি খুঁজি নপাৱন্ত বস্ত আউল বাউল কেশ শৰীৰৰো খৰৈ বস্ত্ৰ কাহাৰো নাহিকে আৰু চেতন গাঁৱত তথাপি সমৰণে ৰৈ পৰম কুদ্ধত ৰেখি হাপে সিটো হাগ ৰৰতিৰ জুৰি লোহাগুৰি সাজি আছৈ যতে যাদুৰি উভাৰি পহাৰৈ তাক আকাশ কচানি মৰৈ হবে কৰি আমাৰ দুৰি হানাহানি পৰম কুদ্ধত আতি মহামন্ত ভাৱে উভাৰি মাদুৰি ধৰি দুহাতে কুৱাৰে শৰীৰত পৰে যেন বজ্ৰৰ সন্ধান বিমোচিত হুয়া যদু গণেশা ঐ পান পৰম দুজয় যদু বীৰ নিবাৰ নৰহয় একো কুবে প্ৰাণতা খম্বাৰ মতে মোৰ কৰি দ্ৰুত বিবাদ দেখি আমি লীল বল ভদ্ৰ বিষাদ হাবিৰি কিনো আহি বল বুদ্ধি ভ্ৰংগ দ্ৰুততে বিষাদ কৰি মোৰ যদু বংশ হে কৃষ্ণৰ মায়াৰে বলো ভৈলা বিমোহিত কুলক্ষয় দেখিয়া কুলৈক ৰচিত কৃষ্ণ কবুলন্ত ইটো কমনে অন্যায়
আগতে বংশে মৰৈ কিয় আছা চায় উঠা ঝান্তে ভংগু গয়া কন্দল দুৰ্ঘুৰ কুলক্ষয় দেখি হিদি নখয় মূৰ বলুৰ বচনে কৃষ্ণে চালিলন্ত গাৱ পখিলা মধ্যত হুয়া আকুল স্বভাৱ এৰ যুদ্ধ বুলি হাতত উঠাই হবাকো বাহা ধন্ত ৰাম কৃষ্ণ দুই ভাই হে শ্যাম কামদে বগদ নিৰুধ আপোনাৰ মাজত লগাইলা কেন যুদ্ধ ইহত জিত হঠ সাহিত্য কি সুখেন কিয় কটা কতি কৰি মৰা বাউল যেন বংশত মহন্ত তুমি অকুৰ খুৰাই তুমিও পাগল ভৈলা শ্ৰুতি জ্ঞান নাই ৰাক্ষসৰ যেন ভৈল চৰিত তোমাৰ আপোনাৰ আপুনি চিন্তিলা মহামাৰ অনেক বুলন্ত ৰাম কৃষ্ণে বাধা বাক কালে ৰাখিলে ককে শুনো শুনয় হাক অধিক উধাইল ক্ৰোধ শুনি বাধা বানে ৰাম কৃষ্ণক মাৰি বাহক চাৱৈ হানি মহাখঙে যদুগণে কৰ অহংকাৰ কিবা কিবা ডাক আৰু এই গুধু গুধাক মাৰ একে মধ্য মন্ত আৰু ক্ৰোধে অন্ধ ভৈলা শত্ৰু বুলি তাখম্বাক মাৰিবাক লৈল এক সংগে ৰাম মাধৱে মাধুৰী লৈলা তুলি অনেক যাদৱ বীৰ মাৰিলা সমূলি কৰিয়া দুপাখ যদুগণ কুবাই বিহুৰ ভৰাইলা লৱৰীয়া দুই ভাই মৰৈ কুবা কুবি কৰি বংশে সমৰে সাগৰ কুলাল যেন কুম্ভীৰ মগৰে পৰম কুলাল ৰুল কৰৈ ধৰ মাৰ মাধুৰীৰ কুবে হবে ভৈল বুন্দা মাৰ ঋষি হাপে সমস্তে মৰিল যদুবীৰ ঢাকিলে কমৰা হৰে সাগৰ তীৰৰ নিখবদৰণস্থলী জনে কোনো ৰৈল যেন জল পৰি ঘূৰ অগণি নুমাইল নাখিল যাদৱ প্ৰজা পৰি একে ধিক মৃত কৰে হৰ হৌভে ৰণ ধৰণিক তল বল জল বদন মণ্ডল ভূমিত ফুলিল যেন ৰাতুল কমল শুভ হৈ পৰি কীৰ্তি কুণ্ডল মুণ্ড পাতি কবচ কুণ্ডল যেন তাৰা কৰৈ কান্তি প্ৰজাৰ ৰুধিৰে হবে বালি গৈল তল দেখিয়া শুনিত ময় জল জুৰিৰ পৃথিৱীখন পহৰি মৰা হৰে আবেশে গুচিল ভাৰ মানিল মাধৱে ই বল ভদ্ৰে দেখন্তে যুগ দুঘূৰ কুলক্ষয় মিলিল বৈৰাগ্য আৰু নখে হৃদয় কৰন্ত কন্দন ৰামে মৃতক কচাই কমল নেত্ৰণীৰ ধাৰে বহি যাই হৰি হৰি দৈৱ বিধি কি ভৈল কপাল আমাৰ ঠেৰ বংশক লাগিল বুন্দামৰ হেনখে কৰিলা গতি বিধাতা কুন্ধঞ্চ
পিণ্ডক জলক লাগি থাকিল সঞ্চয় ঐক বীৰ যেন মহেন্দ্ৰ পৰায় একতিলে কালৰ ততে ভৈল ঠায় মৰা পুত নাতি ভাতি সকলক চাই কৰন্ত সন্তাপৱাতি বিলাপে বলাই ই মহামৰ্মে বলো ৰবি চাতক ৰৈ মন হবংখে মৰিল আৰু কি কৰে জীৱন ৰাম সাগৰ তীৰত বখিলা পদমা খনে নিৰোধিলা বায়ু বোলো সমাধি মনে নাৰায়ণ ৰূপতক ৰিয়া চিত্ৰ ধীৰ ক্ষণকে তেজিলা বলো মনুষ্য ৰীৰ মুদাস্ফুট কৰিয়াও ধবক প্ৰেক্ষী প্ৰাণ শুক্ল সৰ্পৰূপে গৈলা বৈকুণ্ঠ পয়ান আছিল লেখ কোটি যাদৱ কুমাৰ হতে কবছৰ হবে হতে কবছৰ কোনে লেখা দিবে তাৰ বলে বিজয় মহেন্দ্ৰ তু অধিক আছিল কালে সংঘৰতে তিলন লাগিল এহি মতে মৰিল তেক বীৰ ৰোহিণী তনয়ো যেৱে তেজিলা হৰিৰ ৰামেকেশ্বৰ ভৈলা কৃষ্ণ নাহিকে সহায় কৰন্ত বিলাপ হুকে কৈ গৈলা ভূয়াই কমলনে তেৰ নীৰ পৰয় হৰ হৰি বলো ৰঘৱ কহুকে সাৱতীয়া ধৰি প্ৰাণ সম জ্যেষ্ঠ ভাইৰ মিলিল বিঘাত আৰু কাক দেখিয়া মন শিবুদাৰ কাত হৰি হৰি দৈৱ কিনো মিলিল অৱস্থা পিতিত মাতিত আৱে কৈবো কিবা কথা কৃষ্ণ যাইবো আৰু উলটি গৃহক কোন কাজে এহি বুলি বিলাপ কৰন্ত যদুৰাজে শুনা সভাসদ হব মহাভাগৱত নাহি একো বুহাইতো কালৰ হাতত কৃষ্ণৰ বংশৰ কেনে ভৈল তাক দেখা ইটো চাৰ জীৱন আনৰ কোন লেখা দিনে দিনে যাই আয়ো মৃত্যু চাপে পাখ
আৰু কিমন হৈছ হৈবা এৰাইটো আখ হাতে বাটে মিলৈ আখি কৈতো বামৰণ কৃষ্ণৰ চৰণে লৈও সত্ৰৰে শৰণ এ নিজ আত্মা প্ৰিয়তম পৰম ঈশ্বৰ কৃষ্ণ হেনয় কৃষ্ণ কনুখু মৰৈ পাপী নৰ কুটখিত বিষয় সুখ তাহাৰ নিদানে অমিত কতে যি যেন মৰৈ বিষ প্ৰাণে ভকতি কতে যি কৰৈ আনক প্ৰবন্ধ নলৈবা তাহাৰ সংগ যিখে নিজ অন্ধ চক্ষু যেন আচন্তে কণাৰ পথে যায় অৱশ্যে খালত পৰৈ দৈবে বাধা নাই হে জানিয়া হততে লৈও সন্তৰ সংগতি তেবে খেবাহিব্ৰে বন্ধু কৃষ্ণত ভকতি কৃষ্ণ কপাইবা লাগি ভকতি খে পন্থ এহি খেক হৈ মহা ভাগৱত গ্ৰন্থ পৰম ঈশ্বৰ